মোৰ ঘৰ তিনিচুকীয়া জিলাৰ কাকোপথাৰত, যিহেতু গীতটোত ক'লোৱেই। তো আমি সৰুতে কিছুমান বদমাচি কৰিছিলোঁ। বদমাচিবিলাক এনেকুৱা ধৰণৰ আছিলে, এতিয়া বস্তুবিলাক উপলব্ধ আছেনে নাই নাজানো। তেতিয়া কিন্তু আমাৰ যিসকল বৃদ্ধসকল আছিলে, ককা বা যিসকল ককাৰ বয়সৰ যিসকল লোক আছিলে, তেওঁলোকে এটা বিড়ি খাইছিলে, বান্দৰ বিড়ি, মুক্তা বিড়ি। গতিকে এতিয়া আছে নাই নাজানো। আমি সৰু সৰু, আমি ভাবোঁ কি খায়, খাবলৈ মন যায়, কিন্তু আমি খাব নোৱাৰোঁ যিহেতু সৰু। কিন্তু আমি সেইকাৰণে আমি এটা বদমাচি কৰোঁ গাঁৱে, আমি ভিতৰত পিছফালে লুকাই লুকাই অমিতাৰ ঠাৰিডাল সৰু সৰুকৈ কাটি লওঁ, তাতে চাহপাত ভৰাই, চাহপাত ভৰাই আমি পিছফালে বাৰীত লুকাই লুকাই খাওঁ। গতিকে সেই বদমাচিখিনিক লৈ গান এটা কৰা হৈছিলে, মোৰ বন্ধু ৰেকিবলৈ খুব সুন্দৰকৈ লিখিছিলে। তো সেই গীতটি গাব লৈছোঁ এবাৰ, আৰু য'তে যাওঁ এই গীতটো কিন্তু মই সকলোকে চবকে গুৱাওঁ। অমিতা গছৰ ফুপুলা ঠাৰি, সৰু থাকোঁতে চাওঁচোন, আজি চাওঁ কিমান সুন্দৰকৈ গাই বেটকুচি বাকী ৰাইজে, শুনি চাওঁনে, শুনি চাওঁ। অমিতা গছৰ, অমিতা গছৰ, ছোৱালীবিলাকে বেছি ভাল গাইছে কিন্তু ল'ৰাবিলাক, অঁ চাওঁ সেইফালে শুনি চাওঁ জোৰকৈ। অমিতা গছৰ সৰু থাকোঁতে, আহি গ'ল লাইনত ন, এতিয়া ছোৱালীবিলাক আৰু জোৰকৈ গাব লাগিব। হুপি হুপি খাওঁ, হুপি হুপি খাওঁ, মোজাতা ৰে মোৰে দুচকুত। হেমা মালিনী বুঢ়ী হ'ল এতিয়া, 70 বছৰ বয়সত আৰু কাবাক লৈ গান বনোৱা সময় থাকে নেকি, হয়নে? সি 70 ইয়াৰ্ছ অ'ল্ড। এতিয়া আমি অলপ সলাই পেনে গাওঁ আমাৰ ডেকাসকলৰ কাৰণে। মৌজাদা ৰে তই জীয়ৰী মোৰে দুচকুত, চানিলিয়নি মাহীৰ জীয়েক নেকি, যি কি নহওক, জুমি জুমি চাওঁ, বৰ ভাল পালে ল'ৰাকেইটাই একদম, এনেই টোপনি নাহে, আজি আকৌ টোপনি, আৰু টোপনি নাহে আজি, জুমি জুমি চাওঁ, বঢ়িয়া। অমিতা গছৰ ফুপুলা ঠাৰি, সৰু থাকোঁতে সাজি লৈ বীৰে, হুপি হুপি খাওঁ, হুপি হুপি খাওঁ, হুপি হুপি খাওঁ, হুপি হুপি খাওঁ।